ये जो बाहर गए ना, उनको जरा पूछे कि कच्छ तिबु क्या है। ভাৰতৰ অংগ কাচ্চা থিভু শ্ৰীলংকাক গতাইছিল কংগ্ৰেছে। ভাৰতৰ অখণ্ডতাক দুৰ্বল কৰিছিল কংগ্ৰেছে। আমি কেতিয়াও কংগ্ৰেছক বিশ্বাসত ল'ব নোৱাৰো। লোকসভা নিৰ্বাচনৰ প্ৰাক্ষণত আকৌ এবাৰ শতিকা প্ৰাচীন কংগ্ৰেছক এনেদৰে কাঠগড়াত থিয় কৰাইছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। এইবাৰ এটা দ্বীপক লৈ কংগ্ৰেছৰ বিৰুদ্ধে সৰব প্ৰধানমন্ত্ৰী মোদী। সামাজিক মাধ্যমযোগে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ উল্লেখ, ভাৰতৰ অংগ কাচ্চা থিভু দ্বীপক শ্ৰীলংকাৰ হাতত অৰ্পণ কৰিছিল কংগ্ৰেছে। কিন্তু ক'ৰ পৰা সূত্ৰপাত হ'ল এই বিতৰ্কৰ? কাচ্চা থিভু সন্দৰ্ভত RTI দাখিল কৰিছিল তামিলনাডুৰ বিজেপিৰ মুৰব্বী কে আন্নামালায়ে। এই RTIৰ জৰিয়তে জানিব পৰা যায় যে 1974 চনত কাচ্চা থিভুক শ্ৰীলংকাত গতাইছিল তেতিয়াৰ প্ৰধানমন্ত্ৰী ইন্দিৰা গান্ধীয়ে। 1974 চনত ভাৰত আৰু শ্ৰীলংকাৰ মাজত হৈছিল বৈঠক। প্ৰথমখন বৈঠক 26 জুনত হৈছিল কলম্বোত, 28 জুনত দিল্লীত হৈছিল দ্বিতীয়খন বৈঠক। দুয়োখন বৈঠকৰ পিছতে কাচ্চা থিভুক শ্ৰীলংকাত গতোৱাৰ সিদ্ধান্ত লয় প্ৰধানমন্ত্ৰী ইন্দিৰা গান্ধীয়ে। RTIৰ প্ৰতিবেদনৰ মতে কাচ্চা থিভুক লৈ হোৱা বুজাবুজিৰ ক্ষেত্ৰত ভাৰতে আৰোপ কৰিছিল দুটা চৰ্ত। ভাৰতীয় মাছমৰীয়াৰ জাল শুকুৱাবৰ বাবে যাব পাৰিব দ্বীপটোলৈ। দ্বীপত থকা গীৰ্জাটো ভাৰতীয় লোকৰ প্ৰৱেশত বাধা নাথাকিব। RTIৰ প্ৰতিবেদন লাভ কৰাৰ পিছতে এতিয়া সৰব প্ৰধানমন্ত্ৰী। অৱশ্যে 2023ৰ 10 আগষ্টত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে এই সন্দৰ্ভত কংগ্ৰেছক সমালোচনা কৰিছিল সদনত। তামিলনাডুৰ মুখ্যমন্ত্ৰী এম কে ষ্টালিনেও কাচ্চা থিভুক পুনৰ ঘূৰাই আনিবলৈ চিঠি লিখিছিল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীলৈ। ये कैसे तुम्हें कहाँ आया, जरा उनको पूछ लीजिए। इतनी बड़ी बातें निक कर करके देश को गुमराह करने का प्रयास कर रहे हैं। और ये डीएमके वाले, उनकी सरकार, उनके मुख्यमंत्री मुझे चिट्ठी लिखते हैं, अभी भी लिखते हैं और कहते हैं, मोदी जी कच्छ तिबु वापिस ले आइए। एक कच्छ तिबु है क्या, किसने किया? तमिलनाडु से आगे श्रीलंका के पहले एक टापू किसने किसी दूसरे देश को दे दिया था? कब दिया था? कहाँ गई थी? क्या ये भारत माता नहीं थी वहां? क्या वो माँ भारती का अंग नहीं था? और इसको भी आपने तोड़ा? और कौन था उस समय? श्रीमती इंदिरा गांधी के नेतृत्व में हुआ था। প্ৰধানমন্ত্ৰীৰ প্ৰতিক্ৰিয়াৰ পিছত গৃহমন্ত্ৰী অমিত শ্বাহৰো সামাজিক মাধ্যমযোগে পোষ্ট। কাচ্চা থিভুক এৰি দিয়াৰ পিছতো কোনো অনুশোচনা নাই কংগ্ৰেছৰ। কেতিয়াবা যদি কংগ্ৰেছে দেশক ভাগ ভাগ কৰাৰ কথা কয়, কেতিয়াবা আকৌ পৰম্পৰা সংস্কৃতিক অপমান কৰে। ভাৰতৰ একতা আৰু অখণ্ডতাৰ বিৰুদ্ধে কাম কৰে কংগ্ৰেছে, এই প্ৰতিক্ৰিয়া গৃহমন্ত্ৰী অমিত শ্বাহৰ। 285 একৰ ভূমিত আছে কাচ্চা থিভু। তামিলনাডুৰ ৰামেশ্বৰমৰ পৰা 19 কিলোমিটাৰ নিলগত এই দ্বীপ। মাদুৰাইৰ ৰজাই শাসন কৰা কাচ্চা থিভু ভাৰত স্বাধীনৰ পিছত কাগজে পত্ৰই চৰকাৰীভাৱে ভাৰতৰ অংগ আছিল। কিন্তু পৰৱৰ্তী সময়ছোৱাত ভাৰত আৰু শ্ৰীলংকাৰ মাজত কাচ্চা থিভু হৈ পৰে বিতৰ্কৰ কেন্দ্ৰবিন্দু। নেশ্যনেল ডেস্ক, প্ৰতিদিন টাইমছ।